আইনী শাস্তিৰ পৰা হাত সাৰিবলৈ মৃতৰ ভাউজুৰী চিতাৰ ওপৰত শুই পৰিল ধৰ্ষণকাৰী। পিতৃয়ে মুখাগ্নিৰ ছবি তুলি দাখিল কৰিলে আদালতত। এক চাঞ্চল্যকৰ ঘটনা। আইনী শাস্তিৰ পৰা হাত সাৰিবলৈ এক অদ্ভুত পন্থা হাতত ল'লে ধৰ্ষণৰ গোচৰত অভিযুক্ত এজন লম্পট শিক্ষকে। 4 বছৰ পূৰ্বে এগৰাকী নাবালিকাক ধৰ্ষণৰ অভিযোগত অভিযুক্তই শাস্তিৰ পৰা ৰক্ষা পাবলৈ কফন পিন্ধি শুই পৰিল চিতাৰ ওপৰত, আৰু পিতৃয়ে তাৰ ফটো তুলি পুত্ৰৰ মৃত্যুৰ প্ৰমাণস্বৰূপে আদালতত দাখিল কৰে। এই সমগ্ৰ বিষয়টো পোহৰলৈ অহাৰ পিছতেই আত্মসমৰ্পণ কৰিছে অভিযুক্ত শিক্ষকজনে। বৰ্তমান তেওঁক 14 দিনৰ ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰিছে আদালতে। এই চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে বিহাৰৰ ভগলপুৰ জিলাত। জানিব পৰা মতে ভগলপুৰৰ ইছিপুৰ বৰহাট থানা অঞ্চলৰ নিবাসী ৰাজাৰাম নামৰ এজন শিক্ষকৰ বিৰুদ্ধে 2018 চনৰ 14 অক্টোবৰত এগৰাকী নাবালিকাক ধৰ্ষণৰ অভিযোগত গোচৰ ৰুজু কৰা হৈছিল। আদালতত বিচাৰধীন এই গোচৰৰ শাস্তিৰ পৰা হাত সাৰিবলৈকে শেহতীয়াকৈ অভিযুক্তজনে পিতৃৰ সৈতে মিলি চিনেমাৰ কাইদাত কৌশল ৰচনা কৰে। সেই অনুসৰি গাত কফন পিন্ধি জ্বলন্ত চিতাৰ ওপৰত শুই পৰে অভিযুক্ত শিক্ষকজন, আৰু তেতিয়াই পিতৃয়ে মৃত পুত্ৰৰ মুখাগ্নি কৰাৰ ছবি তুলি তাৰ আধাৰত পঞ্চায়ত সম্পাদকৰ পৰা পুত্ৰৰ প্ৰমাণ পত্ৰ বনাই পৰৱৰ্তী সময়ত মৃত্যুৰ প্ৰমাণ পত্ৰ আৰু শ্মশানত কাঠ ক্ৰয় কৰা ৰচিদৰ সৈতে অভিযুক্তৰ পিতৃয়ে আদালতত শপতনামা দাখিল কৰে। অভিযুক্ত শিক্ষকজনৰ পিতৃয়ে 2022 চনৰ 19 এপ্ৰিলত মৃত্যুৰ প্ৰমাণ পত্ৰ প্ৰদান কৰিছিল, য'ত 2022 চনৰ 27 ফেব্ৰুৱাৰীত তেওঁৰ ভূয়া মৃত্যুৰ তথ্য দিয়া হৈছিল। এই মৃত্যুৰ প্ৰমাণ পত্ৰৰ ভিত্তিত আদালতে গোচৰটো বন্ধ কৰি দিয়ে। কিন্তু শপতনামা দাঙি ধৰা ভুক্তভোগীৰ পৰিয়াল তথা অধিবক্তা উমেশ প্ৰসাদে যেতিয়া জিলা জনসংযোগ পত্ৰিকাৰ বিষয়াৰ ওচৰত অভিযোগ কৰে, তেতিয়াই সমগ্ৰ বিষয়টো পোহৰলৈ আহে। ইয়াৰ পিছতে আৰক্ষীয়ে পুনৰ গ্ৰেপ্তাৰ কৰে অভিযুক্ত শিক্ষকজনক। বৰ্তমান আদালতে 14 দিনৰ ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰিছে শিক্ষকজনক।